নমস্কার, মই উৎপল। এটা প্ৰশ্নই এতিয়া হাহাকাৰ লগাইছে প্ৰদেশ কংগ্ৰেছৰ ভিতৰচৰাত। কংগ্ৰেছত থাকি কোনে কাম কৰিছে বিজেপিৰ হৈ? মুখ্যমন্ত্ৰীকে ধৰি কেইবাগৰাকীও মন্ত্ৰীয়ে সঘনে দাবী কৰি আহিছে যে কংগ্ৰেছত বিয়পি আছে তেওঁলোকৰ এজেণ্ট। তাৰ পাছতে কোনে বিজেপিৰ এজেণ্ট হৈ কাম কৰিছে তাক লৈ আৰম্ভ হৈছে ব্যাপক চৰ্চা। এই চৰ্চা চলি থকাৰ মাজতে অমৃতকলা যাত্ৰাই এতিয়া অন্তৰকলা লগাইছে ৰাজ্যৰ প্ৰধান বিৰোধী দল কংগ্ৰেছৰ মজিয়াত। যি সময়ত বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীক অমৃতকলা যাত্ৰাত চামিল কৰোৱাক লৈ কংগ্ৰেছ দল সৰব হৈ পৰিছে, ঠিক তেনে সময়তে কংগ্ৰেছৰ তিনিগৰাকী বিধায়কে অমৃতকলা যাত্ৰাত ভাগ লৈ দলৰ অনুশাসনহীনতাক স্পষ্ট কৰি তুলিছে। তিনি বিধায়কৰ কৰ্মকাণ্ডই এতিয়া বিভূতিত পেলাইছে দলটোৰ তৃণমূলৰ নেতা কৰ্মীসকলকো। পৰিস্থিতি এনে পৰ্যায় পাইছেগৈ যে বিজেপিৰ এজেণ্টক নিয়ন্ত্ৰণ নকৰিলে সমূহীয়া পদত্যাগৰ ভাবুকি দিছে কেইবাখনো জিলা আৰু মহকুমা কংগ্ৰেছ কমিটীয়ে। দলৰ নিৰ্দেশনাক আওকাণ কৰি অমৃতকলা যাত্ৰাত ভাগ লৈছিল তিনি কংগ্ৰেছী বিধায়ক, ক্ৰমে ছয়গাঁৱৰ ৰেকিবুদ্দিন আহমেদ, তিতাবৰৰ ভাস্কৰ বৰুৱা আৰু উত্তৰ অভয়াপুৰীৰ আব্দুল বাতেন খন্দকাৰে। এই তিনিগৰাকী বিধায়কে দলৰ নিৰ্দেশনাৰ বিপৰীতে গৈ অমৃতকলা যাত্ৰাত ভাগ লৈ দলৰ কৰ্মীসকলকে বিভূতিত পেলাইছে। এই তিনি বিধায়ক এতিয়া শাসক নে বিৰোধীৰ পক্ষত আছে তাক লৈ সন্দিহান হৈ পৰিছে জিলা আৰু তৃণমূল পৰ্যায়ৰ নেতাকৰ্মীসকল। এনে পৰিস্থিতিত তৃণমূলৰ নেতাকৰ্মীৰ হুংকাৰ যে বিজেপি এজেণ্টক নাকি নলগালে কৰিব সমূহীয়া পদত্যাগ। এই ক্ষেত্ৰত জিলা সমিতিসমূহে অহা 9 অক্টোবৰলৈ সময়সীমা নিৰ্ধাৰণ কৰি দিছে সভাপতি ভূপেন বৰাক। পৰিস্থিতি গুৰুতৰ দেখি ইতিমধ্যে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাক দিল্লীলৈ তলব কৰিছে AICC নেতৃত্বই। আজি দিল্লীলৈ ৰাওনা হোৱা ভূপেন বৰাই প্ৰদেশ কংগ্ৰেছৰ আভ্যন্তৰীণ বিশৃংখলতা সন্দৰ্ভত সবিশেষ তথ্য অৱগত কৰিব AICCৰ নেতৃত্বক। ইতিমধ্যে 9 অক্টোবৰত খোদ AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে গুৱাহাটীলৈ আহি দলীয় নেতৃত্বৰ লগত বাৰ্তালাপ কৰিবলৈ সাজু হৈছে। সেইদিনাই যদি জিলা সমিতিসমূহে পদত্যাগ পত্ৰ হাতত লৈ ৰাজীৱ ভৱনত উপস্থিত হয় তেনেহ'লে AICCৰো বুজিবলৈ বাকী নাথাকিব যে প্ৰদেশ কংগ্ৰেছ ভৰি আছে বিজেপি এজেণ্টেৰে। দলৰ নেতাকৰ্মীৰ এনে হুংকাৰৰ পাছত স্বাভাৱিকতে বিব্ৰত হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা। এনে প্ৰেক্ষাপটত ভূপেন বৰাৰ দিল্লী ভ্ৰমণ আৰু জিতেন্দ্ৰ সিঙৰ অসম আগমন হৈ পৰিছে অত্যন্ত তাৎপৰ্যপূৰ্ণ।